2024 বর্ষৰ প্ৰথমটো দিনত হত্যা, ধৰ্ষণ, দুৰ্ঘটনা, দুৰ্নীতি আদি বিভিন্ন নেতিবাচক খবৰৰ বিপৰীতে পদুমৰ পাতত 838টা স্বস্তিক আঁকি ইণ্ডিয়া বুক অব ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিলে শিৱসাগৰৰ ধানী দৃষ্টি কাশ্যপে। শিৱসাগৰৰ ধানী দৃষ্টি কাশ্যপ নামৰ ছাত্ৰীগৰাকীয়ে এক বিশেষ কামৰ জৰিয়তে সক্ষম হৈছে ইণ্ডিয়া বুক অব ৰেকৰ্ডছত নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ। শিৱসাগৰ চহৰৰ 8 নং ৱাৰ্ডৰ বাসিন্দা মনোজ হাজৰিকা আৰু ময়ূৰী শৰ্মা হাজৰিকাৰ কন্যা ধানীয়ে এখিলা পদুমৰ পাতত 838টা স্বস্তিক অংকন কৰি নিজৰ নাম সন্নিৱিষ্ট কৰিলে ইণ্ডিয়া বুক অব ৰেকৰ্ডছত। শিৱসাগৰৰ নাজিৰাস্থিত দিল্লী পাব্লিক স্কুলৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী ধ্যানী দৃষ্টি কাশ্যপৰ এই সফলতাত উৎফুল্লিত হৈ পৰিছে পিতৃ মাতৃৰ লগতে শিৱসাগৰবাসী। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও এখিলা আহত পাতত 8টাকৈ ধৰ্মৰ নাম আৰু চিহ্ন অংকন কৰি ইণ্ডিয়া বুক অব ৰেকৰ্ডৰ পৰা বিশেষ উদগনি পত্ৰ লাভ কৰা ধ্যানী দৃষ্টি কাশ্যপে শেহতীয়াকৈ এখিলা পদুমৰ পাতত 838টা স্বস্তিক চিহ্ন অংকন কৰি ইণ্ডিয়া বুক অব ৰেকৰ্ডছত স্থান লাভ কৰিলে। অসম আদিত্য পৰিয়ালৰ হৈ ধ্যানী দৃষ্টি কাশ্যপলৈ যাচিলো আন্তৰিক শুভকামনা। নমস্কাৰ, মোৰ নাম ধ্যানী দৃষ্টি কাশ্যপ। মই দিল্লী পাব্লিক স্কুল NGC নাজিৰাৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী। মই ৰিচেণ্টলি ইণ্ডিয়া বুকৰ ৰেকৰ্ডছত 2টা ৰেকৰ্ড বনাবলৈ সক্ষম হৈছোঁ। প্ৰথমতে মই এপ্ৰিচিয়েশ্যন পাইছিলোঁ আৰু ছেকেণ্ডটোত মই ৰেকৰ্ড টাইটেল পাইছোঁ। প্ৰথমতে মই আহত পাতৰ ওপৰত বিভিন্ন ধৰ্মৰ ৰিলিজিয়াছ প্লেচেছবোৰ যেনেকৈ হিন্দু ধৰ্মৰ মন্দিৰ থাকে, যেনেকৈ মুছলিম ধৰ্মৰ মছজিদ থাকে, তেনেকৈ মই বনাই পিনি এপ্ৰিচিয়েশ্যন পাবলৈ সক্ষম হৈছিলোঁ। দ্বিতীয়বাৰ মই পদুম ফুলৰ ওপৰত আমাৰ হিন্দু ধৰ্মৰ স্বাস্তিক যোনটো চিম্বল হয় সেই চিম্বলটো মই তেনেকুৱা 838টা চিম্বল পদুমৰ পাতৰ ওপৰত বনাই ৰেকৰ্ড বনাবলৈ সক্ষম হৈছিলোঁ। মোৰ খুবেই ভাল লাগিছে আৰু মই মোৰ মা দেউতাক ধন্যবাদ দিব খুজিছোঁ মোক ইমান এটা মানে ছাপোৰ্ট কৰাৰ বাবে। আজি মোক যদি মা বা দেউতাই যদি মোক নোকোৱাহেঁতেন যে তুমিও চেষ্টা কৰা, তুমিনো কিয় নোৱাৰিবা, আজি চাগে মই এইটো কৰিব নোৱাৰিলোহেঁতেন। লগতে মই মোৰ বাকো মানে বহুত ধন্যবাদ দিব খুজিছোঁ, কাৰণ আমাৰ ঘৰত প্ৰথমবাৰৰ বাবে এই বস্তুটোৰ কথা মানে বায়ে উলিয়াইছিলে আৰু বাৰ পৰা মই বহুত মটিভেট ফিল কৰিছিলোঁ। তাৰপিছত বায়েও মোক কিছু সহায় কৰিলে, তাৰ বাবে মই আজি এই দুবাৰ মানে ইণ্ডিয়া বুকৰ ৰেকৰ্ডছত নিজৰ নাম উলিয়াব মানে পাৰিছোঁ। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।